হালধিৰ সম্বন্ধ দেৱগুৰু বৃহস্পতিৰ সৈতে আছে হালধিৰে কৰিব পৰা বহুত উপায় আছে কিন্তু তাৰ ভিতৰতো কিছুমান এনেকুৱা মহত্বপূৰ্ণ উপায় আছে যিবোৰ উপায় আপুনি বৃহস্পতিবাৰে কৰিলে আপোনাৰ কুণ্ডলীত থকা বৃহস্পতি গ্ৰহটো মজবুত হ'ব আৰু আপোনাৰ সমাজত মান সন্মান বৃদ্ধি হ'ব সন্তানসুখ প্ৰাপ্তি হ'ব পূজাৰ সময়ত কপালত আৰু ডিঙিত হালধিৰ ফুট ল'লে বৃহস্পতি গ্ৰহটো মজবুত হয় হালধিৰ দান কৰাটো শুভ মানা হয় ইয়াৰ ফলত বহুত শাৰীৰিক অসুস্থতাৰ পৰা পৰিত্ৰাণ পাব পাৰি গা ধোৱাৰ সময়ত পানীখিনিত অলপ হালধি দি গা ধুলে ইয়ে শাৰীৰিক আৰু মানসিক শুদ্ধতা প্ৰদান কৰে হালধিৰে আমি বহুত উপায় কৰিব পাৰোঁ যদিও আজি আমি এইটো ভিডিঅ'ত কেইটামান সহজ উপায়ৰ কথা আলোচনা কৰিম চাকৰি নাইবা ব্যৱসায়ৰ বাবেও এইকেইটা উপায় বহুত লাভদায়ক হ'ব হালধিয়ে নিগেটিভ এনাৰ্জিবোৰ ঘৰৰ পৰা আঁতৰাই পঠায় বৃহস্পতি গ্ৰহটো আমাৰ প্ৰত্যেকৰে জীৱনৰ বাবে বহুত সুখৰ কাৰক হয় যিদৰে বৈবাহিক সুখ প্ৰাপ্তিৰ বাবে নাইবা সন্তান সুখ প্ৰাপ্তিৰ বাবে বৃহস্পতি গ্ৰহটো বহুত গুৰুত্বপূৰ্ণ হয় জীৱনত সফল হ'বলৈ হ'লে বৃহস্পতি গ্ৰহটো মজবুত হোৱাটো বহুত প্ৰয়োজনীয় নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিছ এষ্ট্ৰলজিলৈ মই এষ্ট্ৰলজা থীৰাজ শৰ্মা ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয়মা লক্ষ্মী আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ যদি আপুনি শাৰীৰিক নাইবা মানসিকভাৱে বহুত দুৰ্বল অনুভৱ কৰে আপোনাৰ এনেকুৱা অনুভৱ হয় যেন আপোনাক কোনোবাই তন্ত্ৰ মন্ত্ৰ কৰিছে এনেকুৱা ক্ষেত্ৰত কি কৰিব আপুনি প্ৰতিদিনে গা ধোৱা পানীখিনিত এচামুচ কেঁচা হালধিৰ ৰস মিহলাই দিব ইয়াৰ পিছত আপুনি সেই পানীখিনিৰে গা ধুব ইয়াৰ ফলত আপোনাৰ দেহত থকা নিগেটিভ এনাৰ্জিবোৰ আঁতৰি যাব যদি আপোনাৰ কেতিয়াবা এনেকুৱা অনুভৱ হয় যে আপোনাৰ ঘৰত কিবা নিগেটিভ এনাৰ্জী আছে ঘৰৰ ভিতৰত সোমালে আপোনাৰ মনটো বেয়া লাগি যায় ঘৰত থাকিবলৈ মন নাযায় এনেকুৱা ক্ষেত্ৰত কি কৰিব ঘৰৰ মেইন গেটত হালধিৰে গুৰিৰে এডাল ৰেখা বনাই দিব অলপ অলপ হালধিৰ গুৰি ছটিয়াই এডাল ৰেখাৰ দৰে বনাই দিব এইটো উপায় প্ৰতিদিনে ৰাতিপুৱা এবাৰ কৰিব এইটো উপায় কৰাৰ ফলত আপোনাৰ ঘৰত নিগেটিভ এনাৰ্জী প্ৰৱেশ কৰিব নোৱাৰিব নাইবা আগতে যদি ঘৰত নিগেটিভ এনাৰ্জী আছিল সেইবোৰ আঁতৰি যাব আৰু ঘৰত পজিটিভ এনাৰ্জী প্ৰৱেশ কৰিব যদি এইটো উপায় আপুনি প্ৰতিদিনে কৰে তেনেহ'লে ইয়াৰ ফলাফলটো আপুনি নিজে জানিব পাৰিব যদি আপোনাৰ বিবাহ হোৱা নাই বিবাহত বহুত পলম হৈ আছে বিবাহ ঠিক হোৱাৰ পিছত সেই বিবাহ ভাঁহি গৈছে নাইবা মনে বিচৰা জীৱনসংগী বিচাৰি পোৱা নাই এনেকুৱা ক্ষেত্ৰত কি কৰিব প্ৰতিদিনে ৰাতিপুৱা গা ধুই সূৰ্যদেৱক জল অৰ্পণ কৰিব সেই জলখিনিত অলপ হালধিৰ গুড়ি মিহলাই দিব জল অৰ্পণ কৰাৰ পিছত পাত্ৰটোৰ ভিতৰত যিখিনি হালধিৰ গুড়ি ৰৈ যাব সেই হালধিৰ গুড়িখিনিৰে কপালত এটা ফুট ল'ব এনেকৈ আপুনি প্ৰতিদিনে কৰিলে আপোনাৰ বিবাহত হৈ থকা সমস্যাবোৰ আঁতৰি যাব মন পচন্দৰ জীৱনসংগী লাভ কৰিব যদি আপুনি বিচাৰে আপোনাৰ ঘৰত মা লক্ষ্মীয়ে স্থায়ীভাৱে বাস কৰক তেনেকুৱা ক্ষেত্ৰত কি কৰিব এটা পাত্ৰত অলপ পানী ল'ব তাত অলপ হালধিৰ গুড়ি মিহলাই দিব তাৰপিছত ঘৰৰ গোটেইকেইটা ৰুমত সেই পানীখিনি অলপ অলপকৈ ছটিয়াই দিব এইটো উপায় আপুনি প্ৰত্যেক বৃহস্পতিবাৰে ৰাতিপুৱা কৰিব ইয়াৰ ফলত আপোনাৰ সকলোফালে উন্নতি হ'ব আৰু বহুত সোনকালে আপুনি মা লক্ষ্মীৰ কৃপা লাভ কৰিব পাৰিব যদি আপোনাৰ সন্তান প্ৰাপ্তিত বাধা আহি আছে নাইবা আপুনি পুত্ৰ সন্তান হোৱাটো বিচাৰিছে তেনেকুৱা ক্ষেত্ৰত আপুনি এইটো উপায় কৰিব পাৰে দুটা আটাৰ লাৰু বনাব সেই আটা লাড়ুটাৰ ভিতৰত অলপ হালধিৰ গুৰি ভৰাই দিব এইখিনি পিছত গাই গৰুক খাবলৈ দিব আপোনাৰ সন্তান প্ৰাপ্তি হৈ থকা বাধাবোৰ আঁতৰি যাব এইখিনিয়ে আছিল আজিৰ ভিডিঅ' আমি আকৌ এটা নতুন ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ